বিজেপির কার্যালয়টা ইমান ইজিলি ভাঙি দিব নোৱাৰে। ভূপেন বৰা ডাঙৰে ইমান সাহস নাই, আৰু তাৰ কাৰণে আকৌ কৈছোঁ, তাৰ কাৰণে তেখেতৰ যি বেয়া চিন্তা, বেয়া কথা বতৰা, এটা ঘৰ ভাঙি দিয়া, অফিচ এটা ভাঙি দিয়া, এইবিলাক বেয়া চিন্তা, বেয়া কথা বতৰা, এই নকৰাত্মক চিন্তা কৰিবলৈ আকৌ কৈছোঁ, প্ৰথমে নিজে এম এল এ লৈ আহিব লাগিব আৰু লগত 63 জন এম এল এ লৈ আহিব লাগিব। সেইটো তেখেতলোকৰ কাৰণে দূৰ দূৰৰ সপোন, সাগৰলৈ যেনেকৈ বহু দূৰ। ভূপেন বৰা ডাঙৰীয়াই গভৰ্ণমেণ্ট বনাই বিজেপিৰ অফিচ ভাঙিম বুলি কোৱাটো বহুত দূৰ। মই আকৌ কৈছোঁ, মই কালিও কৈছোঁ, আজিও কওঁ, ভূপেন বৰা ডাঙৰীয়াই প্ৰথমে কনচেনট্ৰেট কৰক প্ৰাক্তন বিধায়কটোৰ পৰা প্ৰাক্তনটো কাটি দিব পাৰে নেকি। তেওঁক ইতিমধ্যে বিহপুৰীয়াবাসীয়ে বিহপুৰীয়া মুক্ত কৰিছেই, ভূপেন বৰা মুক্ত বিহপুৰীয়া, বিহপুৰীয়াবাসীয়ে সৃষ্টি কৰিছেই। জাগীৰোড সমষ্টিত কংগ্ৰেছ দলৰ যিটো অফিচ আছে, সেইটো হাইৱেৰ ওপৰত আছে, সেইটো মাটি দখল কৰি বনোৱা অফিচ, নেশ্যনেল হাইৱেৰ মাটি দখল কৰি, নেশ্যনেল হাইৱেৰ মাটি দখল কৰি বনোৱা অফিচ, পাৰিলে সেইটো নিজে ভাঙি দি উপদেশতকৈ আৰ্হি ভাল সেই কথাষাৰ দেখুৱাওক ভূপেন বৰা ডাঙৰীয়াই। ইস্তাহাৰটো প্ৰত্যেকবাৰে বনাইছে, 14 চনৰ পৰা কিমান ইস্তাহাৰ বনাইছে, ক'ৰবাত ইস্তাহাৰখনে কাম দিছে নেকি? তেওঁলোকৰ ইস্তাহাৰ মানুহে নপঢ়ে, তেওঁলোকৰ ইস্তাহাৰ মানুহে নপঢ়ে। আজি এটা মই ভৱিষ্যৎবাণী কৰোঁ, এই মুহূৰ্তত লোকসভাত কংগ্ৰেছৰ অসমত ছিট আছে 3টা, আবা শূন্য হৈ যাব। গতিকে যদি পাৰে এটা ছিট ৰাখিবলৈকে ভূপেন বৰাই আজিৰ পৰা কনচেনট্ৰেট কৰক আৰু চেষ্টা কৰক। মই আকৌ কৈছোঁ, অহাবাৰ ভূপেন বৰা ডাঙৰীয়াৰ দিনতে কুকীৰ্তি কংগ্ৰেছে লাভ কৰিব, এটাও ছিটত লোকসভাত কংগ্ৰেছ নিজিকিব। বিজেপিৰ কাৰ্যালয়টা ইমান ইজিলি ভাঙি দিব নোৱাৰে, ভূপেন বৰা ডাঙৰীয়াৰ ইমান সাহস নাই, আৰু তাৰ কাৰণে আকৌ কৈছোঁ, তাৰ কাৰণে তেখেতৰ যি বেয়া চিন্তা, বেয়া কথা বতৰা, এটা ঘৰ ভাঙি দিয়া, অফিচ এটা ভাঙি দিয়া, এইবিলাক বেয়া চিন্তা, বেয়া কথা বতৰা, এই নকৰাত্মক চিন্তা কৰিবলৈ আকৌ কৈছোঁ, প্ৰথমে নিজে এম এল এ লৈ আহিব লাগিব আৰু লগত 63 জন এম এল এ লৈ আহিব লাগিব। সেইটো তেখেতলোকৰ কাৰণে দূৰ দূৰৰ সপোন, সাগৰলৈ যেনেকৈ বহু দূৰ। ভূপেন বৰা ডাঙৰীয়াই গভৰ্ণমেণ্ট বনাই বিজেপিৰ অফিচ ভাঙিম বুলি কোৱাটো বহুত দূৰ। মই আকৌ কৈছোঁ, মই কালিও কৈছোঁ, আজিও কওঁ, ভূপেন বৰা ডাঙৰীয়াই প্ৰথমে কনচেনট্ৰেট কৰক প্ৰাক্তন বিধায়কটোৰ পৰা প্ৰাক্তনটো কাটি দিব পাৰে নেকি। তেওঁক ইতিমধ্যে বিহপুৰীয়াবাসীয়ে বিহপুৰীয়া মুক্ত কৰিছেই, ভূপেন বৰা মুক্ত বিহপুৰীয়া, বিহপুৰীয়াবাসীয়ে সৃষ্টি কৰিছেই। জাগীৰোড সমষ্টিত কংগ্ৰেছ দলৰ যিটো অফিচ আছে, সেইটো হাইৱেৰ ওপৰত আছে, সেইটো মাটি দখল কৰি বনোৱা অফিচ, নেশ্যনেল হাইৱেৰ মাটি দখল কৰি, নেশ্যনেল হাইৱেৰ মাটি দখল কৰি বনোৱা অফিচ, পাৰিলে সেইটো নিজে ভাঙি দি উপদেশতকৈ আৰ্হি ভাল সেই কথাষাৰ দেখুৱাওক ভূপেন বৰা ডাঙৰীয়াই। ইস্তাহাৰটো প্ৰত্যেকবাৰে বনাইছে, 14 চনৰ পৰা কিমান ইস্তাহাৰ বনাইছে, ক'ৰবাত ইস্তাহাৰখনে কাম দিছে নেকি? তেওঁলোকৰ ইস্তাহাৰ মানুহে নপঢ়ে, তেওঁলোকৰ ইস্তাহাৰ মানুহে নপঢ়ে। আজি এটা মই ভৱিষ্যৎবাণী কৰোঁ, এই মুহূৰ্তত লোকসভাত কংগ্ৰেছৰ অসমত ছিট আছে 3টা, আবা শূন্য হৈ যাব। গতিকে যদি পাৰে এটা ছিট ৰাখিবলৈকে ভূপেন বৰাই আজিৰ পৰা কনচেনট্ৰেট কৰক আৰু চেষ্টা কৰক। মই আকৌ কৈছোঁ, অহাবাৰ ভূপেন বৰা ডাঙৰীয়াৰ দিনতে কুকীৰ্তি কংগ্ৰেছে লাভ কৰিব, এটাও ছিটত লোকসভাত কংগ্ৰেছ নিজিকিব।